সকলো ধৰণৰ মেজাৰ লৈছে, বিশেষকৈ যাত্ৰীসকল নিৰাপত্তাজনিত দিশলৈ চাই আৰু এটা সতৰ্কতামূলক ব্যৱস্থা হিচাপে আমি বৰ্তমান সময়ত যিবিলাক মেঘালয় বাহন গাড়ী আছে বা মেঘালয় হৈ গুৱাহাটীলৈ যোৱা যিবিলাক গাড়ী আছে সকলো গাড়ীবিলাক আমি বন্ধ কৰি দিছোঁ। মাত্ৰ মেঘালয় নাম্বাৰ থকা গাড়ী, ML নাম্বাৰৰ গাড়ী আৰু তাৰ লগতে মেঘালয় যাত্ৰী যিসকল আছে তেওঁলোকক আমি যাবলৈ দিছোঁ। বাকী এটা মানে সতৰ্কতামূলক ব্যৱস্থা হিচাপে আজি দিনটো আৰু ৰাতিলৈকে আমাৰ সেই যাতায়ত ব্যৱস্থাটো বন্ধ থাকিব। এইটো আমাৰ যিটো সীমা আছে, অসম মেঘালয়ৰ যিটো সীমা আছে দীঘৰখাল, তাতে আমি আৰু বাকী আমি সকলো অঞ্চলতে আৰু আমাৰ বৰাক ভেলীৰ বাকী জিলা দুইখন জিলাতে কৈ দিয়া হৈছে, তেওঁলোকো তেওঁলোকৰ ঠায়ে ঠায়ে গাড়ীবিলাক ৰৈ গৈছে। গতিকে এটা বিশেষ সতৰ্কতামূলক ব্যৱস্থা যাতে কোনো ধৰণৰ মানুহবিলাকৰ অসুবিধা নহয়, আৰু আমি মেঘালয় আৰক্ষীৰ লগতো আমি যোগাযোগত আছোঁ, তেওঁলোকৰ লগত আমি কোঅৰ্ডিনেশ্যন কৰি আছোঁ আৰু সকলো ধৰণৰ ব্যৱস্থা, যাত্ৰীসকলৰ ব্যৱস্থা যাতে ৰাইজৰ কোনো অসুবিধা নহয় তাৰ কাৰণে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে।